জয় শ্ৰীৰাম বন্ধুসকল আমি সকলোৱে জানো জানুৱাৰী মাহৰ বাইছ তাৰিখে অযোধ্যাত নিৰ্মাণ হৈ থকা ৰাম মন্দিৰখন প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু আপোনালোকে জানেনে বন্ধুসকল সেই মন্দিৰলৈ বুলি আমাৰ তাৰকাসকলে বোলছবি জগতৰ তাৰকাসকলে কোন কোন তাৰকাই সেই মন্দিৰলৈ বুলি অনুদান আগবঢ়াইছে সহযোগিতা আগবঢ়াইছে আৰু কিমান টকাৰ অনুদান আগবঢ়াইছে এই সকলোখিনি কথা মই আপোনালোকৰ আগত ক'ম গতিকে যিসকল ব্যক্তিয়ে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভগৱান শ্ৰীৰাম চন্দ্ৰৰ মন্দিৰলৈ বুলি অনুদান আগবঢ়োৱা প্ৰথমগৰাকী তাৰকাৰ নাম যদি মই কওঁ বোলছবি জগতৰ হিন্দী বোলছবি জগতৰ জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰ কথা মই ক'ব বিচাৰিম অক্ষয় কুমাৰে যেতিয়া এই ৰাম মন্দিৰখন বন্ধুসকল যেতিয়া প্ৰতিষ্ঠা হৈ আছিল নিৰ্মাণ কাৰ্য যেতিয়া চলি আছিল সেই নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে অক্ষয় কুমাৰে এটা ভিডিঅ' পঠিয়াইছিল প'ষ্ট কৰিছিল এটা ফেচবুক পষ্টত কৈছিল যে যথেষ্ট আমি আনন্দিত ব বহুত ভাল পাইছোঁ যে আমাৰ ভাৰতত অযোধ্যাত এনেকুৱা এখন মন্দিৰ নিৰ্মাণ কৰা হৈছে গতিকে ইয়াত সহায় সহযোগিতা কৰাৰ দায়িত্ব আমাৰ ওপৰত গতিকে এনেকুৱা ধৰণৰ এটা মন্তব্য সংবাদ মাধ্যমত পোৱা গৈছিল আৰু অক্ষয় কুমাৰে জানিব পৰা মতে বন্ধুসকল অক্ষয় কুমাৰে সেই মন্দিৰলৈ বুলি দহ কোটি টকাৰ অনুদান আগবঢ়াইছে বুলি গম পোৱা গৈছে আৰু বন্ধুসকল দ্বিতীয়তে সেই মন্দিৰখনলৈ বুলি অনুদান আগবঢ়োৱা দ্বিতীয়গৰাকী মহান ব্যক্তিৰ নাম যদি কওঁ তেতিয়াহ'লে ভাৰতৰ হিন্দী বোলছবি জগতৰ আটাইতকৈ ধনী অভিনেতা শ্বাহৰুখ খান শ্বাহৰুখ খানো যথেষ্ট অনুপ্ৰাণিত হৈছে সেই মন্দিৰটোক লৈ পেলাই যথেষ্ট ইচ্ছা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু শ্বাহৰুখ খানে বন্ধুসকল পাঁচ কোটি টকাৰ অনুদান সেই মন্দিৰখনলৈ আগবঢ়াইছে শ্বাহৰুখ খানে আগবঢ়োৱা এই যিটো অনুদান এই অনুদানে কিন্তু সমগ্ৰ পৃথিৱীৰ মানুহক এটা মেছেজ প্ৰেৰণ কৰিছে যে ভগৱান সকলোৰে বাবে সমান ভগৱানৰ কোনো জাতি ধৰ্ম নাই ভগৱান বেলেগ বেলেগ নহয় সকলোৰে ভগৱান মাত্ৰ এটাই হিন্দু বুলি নহয় মুছলিম বুলি নহয় খ্ৰীষ্টান বুলি নহয় সকলোৱে যে মানুহ এই কথা শ্বাহৰুখ খানে প্ৰমাণ কৰিলে আৰু সকলো ধৰ্মাৱলম্বী লোকৰ মানুহক এক হোৱাৰ এটা বাৰ্তা প্ৰেৰণ কৰিলে শ্বাহৰুখ খান এই মুহূৰ্ততে মোৰ মনলৈ এটা কবিতা মনত পৰিছে বন্ধুসকল মন্দিৰ মছজিদ গীৰ্জা ঘৰ ভগৱান কাটি বন্ধুসকল শ্বাহৰুখ খানৰ এই যিটো কৰ্ম এই কৰ্মক সমগ্ৰ পৃথিৱীৰ লোকসকলে প্ৰশংসা কৰিবলৈ বাধ্য হৈ পৰিছে আৰু আটাইতকৈ বেয়া লগা কথাটো হৈ গ'ল বন্ধুসকল সেই শ্বাহৰুখ খানকেই মন্দিৰটোলৈ নিমন্ত্ৰণ কৰা নাই আপোনালোকেতো জানে যে পৃথিৱীৰ বহুতো চেলিব্ৰিটি মানুহক মন্দিৰটোলৈ নিমন্ত্ৰণ কৰিছে কিন্তু ভাৰতৰ তিনিগৰাকী জনপ্ৰিয় হিন্দী বোলছবি জগতৰ জনপ্ৰিয় তাৰকাক নিমন্ত্ৰণ কৰা নাই এক নম্বৰ হৈ গ'ল শ্বাহৰুখ খান দুই নম্বৰ চলমান খান তিনিগৰাকী তিনি নম্বৰ আমিৰ খান এই তিনিগৰাকীক নিমন্ত্ৰণ জনোৱা নাই ইয়াৰ আঁৰৰ ৰহস্য কি আছে এইটো মই ক'ব নোৱাৰিম কিন্তু তিনিগৰাকীক নিমন্ত্ৰণ কৰোৱা নাই বুলি গম পোৱা গৈছে গতিকে বন্ধুসকল এই তিনিগৰাকী তাৰকাক নিমন্ত্ৰণ নজনোৱাৰ আঁৰত কি ৰহস্য় থাকিব পাৰে অনুগ্ৰহ কৰি আপোনালোকৰ মনৰ মনোভাৱখিনি প্ৰেৰণ কৰিবচোন ৰাম মন্দিৰলৈ বুলি অনুদান আগবঢ়োৱা তৃতীয়গৰাকী ব্যক্তি হৈ গ'ল বন্ধুসকল আপোনালোকৰ সকলোৰে চিনাকিমুখ গুৰমিত চৌধুৰী গুৰমিত চৌধুৰীয়ে কৈছে যে মই নিজকে বহুত ভাগ্যৱান বুলি ভাবিছোঁ কিয়নো অভিনয় জগতত গুৰমিত চৌধুৰীয়ে বোলে প্ৰথম অভিনয় কৰিছিল ৰামৰ চৰিত্ৰ গতিকে সেই আপোনাৰ যিটো প্ৰাণ প্ৰতিষ্ঠাৰ যিটো কাৰ্য সেই কাৰ্যত নিজকে অংশগ্ৰহণ কৰিবলৈ পাই নিজকে যথেষ্ট ভাগ্যৱান বুলি উপলব্ধি কৰিছে নাইবা ব্য বক্তব্য প্ৰকাশ কৰিছে আৰু গুৰমিত চৌধুৰীয়ে ৰাম মন্দিৰলৈ বুলি বন্ধুসকল বিছ লাখ টকা অনুদান আগবঢ়াইছে চাৰি নম্বৰগৰাকী ব্যক্তি হৈ গ'ল বন্ধুসকল কংগনা ৰাণাৱট কংগনা ৰাণাৱটে হিন্দু ধৰ্মক লৈ পেলাই যথেষ্ট প্ৰশংসা কৰা দেখিবলৈ পোৱা গৈছিল এটা সময়ত আৰু সেই কংগনা ৰাণাবটেই ৰাম মন্দিৰলৈ বুলি অনুদান আগবঢ়াইছে দুই কোটি টকা আৰু পঞ্চমগৰাকী ব্যক্তি হৈ গ'ল বন্ধুসকল হিন্দী বোলছবি জগতৰ ভগৱান স্বৰূপ অমিতাভ বচ্চন অমিতাভ বচ্চনো প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত উপস্থিত থাকিব নিজ পুত্ৰ অভিষেক বচ্চন আৰু বোৱাৰীয়েকৰ লগত উপস্থিত থাকিব বুলি গম পোৱা গৈছে আৰু আৰু অমিতাভ বচ্চনেও ৰাম মন্দিৰলৈ বুলি এটা মোটা অংশৰ ধন আগবঢ়াইছে বন্ধুসকল অনুদান হিচাপে আগবঢ়াইছে পাঁচ কোটি টকা ভাৰতীয় ক্ৰিকেটাৰ গৌতম গম্ভীৰ আৰু জনপ্ৰিয় কণ্ঠশিল্পী চনু নিগমেকেও ধৰি আৰু বহুতো লোকেই ৰাম মন্দিৰলৈ বুলি অনুদান আগবঢ়াইছে বন্ধুসকল সমগ্ৰ বিশ্বৰ লোক আহি উপস্থিত হ'বহি বাইছ জানুৱাৰী তাৰিখে বন্ধুসকল অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰিবৰ কাৰণে মোৰো যথেষ্ট মন গৈছিল বন্ধুসকল কিন্তু মই লগৰ দুই এজনক মই সুধিছিলোঁ যাওঁ নেকি বুলি কিন্তু বিশেষ এটা প্ৰব্লেমৰ কাৰণে যাব নোৱাৰিলোঁ আশা কৰোঁ ভৱিষ্যতে নিশ্চয়কৈ এদিন ৰাম মন্দিৰ দেখিবলৈ পাম আৰু ভগৱানে আশীৰ্বাদ কৰক আপোনাৰ মোৰ আমাৰ সকলোৰে জীৱনবোৰ সুখৰ হওক মংগলময় হওক তাৰে কামনা কৰিছোঁ শেষত আমি সকলোৱে এবাৰ চিঞৰ মাৰোঁ আহক জয় শ্ৰীৰাম